हाय गाइस मोर कबार संग एटा आहिसे तो तारे रिहर्सल चली आसे तो अपना लोग देखम আমার প্র্যাকটিস চলি আছে অরণ রিহার্সাল চলি আছে রিহার্সাল চলি আছে এ ছোৱালীজনীয়ে দিনরাত এক কৰি আছে কাৰণ আপোনালোকক দুই এটা মৰম দিবৰ কাৰণে তো আপোনালোকে যিমান পাৰে মৰম দিয়ক যিমান পাৰে মৰমটো দিয়ক এতিয়া সময় আছে 2:20 তো 2:20লৈকে ৰাতিপুৱাৰ পৰা এনেকৈ ডান্সে কৰি আছে খোৱা নাই লোৱা নাই আপোনালোকে অলপমান চাপৰ্ট কৰক ছোৱালীজনী গধূলি 6টামানত মোৰ নতুন ভিডিঅ' কভাৰ সং আহি আছে তো আপোনালোকে মৰম দিয়ক মোক নালাগে ছোৱালীজনীক মৰম দিয়ক দিনে ৰাতি এক কৰি আছে বেছি ধনী ঘৰৰ ছোৱালীও নহয় তো যদি আপোনালোকে ইচ্ছা কৰে ছোৱালীজনীক মৰম দিব পাৰে তো এইখিনিয়ে থাকিল তো এই ছোৱালীজনী ডান্স শেষ হ'ল তো ক'ব দুআষাৰ তো এই ছোৱালীজনী বহুত কষ্ট কৰি আছে আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক ভিডিঅ'টো লাইক কৰক আৰু তো গম পাইছে কি কৰিব লাগে মোৰ এই ছোৱালীজনী প্ৰথম ভিডিঅ' এটাত আনলাইক আহিছে বিৰাট দুখ লাগিছে ছোৱালীজনী বহুত কান্দিছে কাৰণ যদি ভুল হৈছে কিন্তু আনলাইকটো দিবৰ কোনো দৰকাৰ নাছিল কিন্তু আনলাইকটো দিলে বহুত দুখ পাইছে কাৰণ ছোৱালীজনী কোনো ভুল কৰা নাছিল সাধাৰণ গান এটাত কভাৰ চং এটা বনাইছে তাই সেই কপি কৰি কেনে গানটো ডান্স কৰিছে ভিডিঅ'টো বনাইছে কোনে কৰিছে কিয় কৰিছে আনলাইকটো গম নাপাব তো ইউটিউবেও এটা অপশ্যনছ দিছে আনলাইক তো আনলাইকটো লাগিবই তো খুবেই আনন্দিত হৈছোঁ তাগলৈ কওঁ কওঁ যোনে আনলাইক দিছে দিয়ক মই আগুৱাই যাওঁ আপোনালোকে সহায় কৰক মই ভিডিঅ'টো বহুত কষ্ট কৰি বনাইছোঁ আপোনালোকে যিমান পাৰে মৰম দিব তো ক'লে বেছি মানে ই নহয় লাজ কৰে বহুত তো আপোনালোকে মৰম দিয়ক যাতে তাই আগুৱাই যায় মোৰ চেনেলটোৰ কাৰণে নহয় ছোৱালীজনীয়ে এটা আগুৱাই যায় সেইখিনিয়ে কৰক লাইকছ কৰিব নালাগে ছাবস্ক্ৰাইব নালাগে খালি ভিডিঅ'টো শ্বেয়াৰ কৰি লওক যাতে ভিউৱাৰ্ছ পাওঁ মানে কি তাই গম পাব যে মোৰ ভিডিঅ'টো বহুত মানুহে চাই আকৰ্ষণ পাইছে মই আৰু নতুনকৈ ভিডিঅ' বনাম তো সেইখিনিয়ে ক'লোঁ আশীৰ্বাদ কৰক ধন্যবাদ জয় অসম।